বেইমানী ৰোহিত নেলে এই ৰভ্যু সমস্তৰ মন্দ্ৰ সিং ধোনী পঢ়ি মনে পাৰিলে কিন্তু কিপৰি কৰিলে ৰোহিত আচন্তু জান ভাৰত আৰু অষ্ট্ৰেলিয়া মধ্য দিল্লীৰে বড়াৰ গাভাসক ট্ৰফিৰ দ্বিতীয় টেষ্ট মাচ খেলা যে অষ্ট্ৰেলিয়া দল প্ৰথমে টছ জিতি বেটিং কৰিবিৰ কৰিলে কিন্তু ৰবীন্দ্ৰ জাডেজা মহম্মদ শামী আৰু ৰবিচন্দ্ৰ অশ্বী তাহি কাৰণ অষ্ট্ৰেলিয় কোন বেটছম্যান অধিক ৰপাৰিলে নহয় যে ভাল ৰয়হম্মদ শামী ভাৰত পক্ষু সৰ্বাধিক চাৰিটি ৱিকেট নি রবিচন্দ্র অশ্বিনী সতাবন রন তিনোটি ওইকে সেই কারণর অষ্ট্রেলিয়া দল প্রথম দিনের দুইশ তেষট্টি রন হি আউট হয়ে যাই এবং ভারত প্রথম দিনের নিজের কৌশি ওইকেট নহরাই একুশ রন করে কিন্তু তাহলে রোহিত শর্মা ভালো ফর্মে রই সময় নাথিন নিয়ল বল্রে রোহিত শর্মা এলবি ডব্লু হয়ে যাই এবং অষ্ট্রেলিয়া দল অপিল যা পরী অম্পায়ার আউট দিয়ে কিন্তু রোহিত শর্মা বড়িয়া মধ্যৰ গলে নাই আৰু সংগে সংগে এম এছ ধ্বনি কা বळी ৰিভিউ নেই থিলে জেতেবেলে বড় স্কিনৰে দেখা যায় থিলা স্পষ্ট জনা পৰি থিলা কি এহা নট আউট ৰই থিলা আৰু আম্পায়াৰ সৈতে অষ্ট্ৰিয়া দলক মধ্য নিজৰ ভুল বুজিয়া পাই চেষ্টা কৰাই থিলে ৰোহিত শর্মা